এয়া আজি আমি আহি পিনি শিৱসাগৰৰ জাজি আমগুৰি গৌতম মিদ্যা ফাৰ্মত আজি আহিছোঁ ফাৰ্ম চাবৰ কাৰণে। বলক আৰম্ভ কৰোঁ। ভিতৰলৈ সোমাই যাম। আমি ভিতৰলৈ সোমাই আছোঁ। এইজন দেখিছে আছে। নমস্কাৰ, মোৰ নাম প্ৰণৱজ্যোতি বৰগোহাঁই। আজি মই আহি আপোনাৰ পালোহি জাজি আমগুৰিত যে আমাৰ গৌতম তেওঁ আজি ফাৰ্মখন চাবৰ কাৰণে আহিলোঁ। গৌতম, তোমাৰ ফাৰ্মখন খোলা কিমান দিন হ'ল? আজি আৰম্ভ কৰা আপোনাৰ 45 দিন হৈছে। 45 দিন হৈছে নে? তোমাৰ পোৱালি কিমান আনিছিলা? পোৱালি 100 আনিছিলে। 100 আনিছিলে। তাৰপিছত তোমাৰ বৰ্ডিঙত তুমি কিমান দিন ৰাখিলা? বৰ্ডিঙত মই 8 দিনমান ৰাখিছোঁ। 8 দিনমান ৰাখিছা। তাৰপিছত এতিয়া পোৱালি চব ঠিকে আছে নহয়? চব ঠিকে আছে, 99% ঠিকে আছে। 99% ঠিকে আছে। বৰ্ডিং কৰোঁতে তুমি কোনটো দানা ইউজ কৰিছিলা? মানে কোনটো দানাৰে খুৱাইছিলা? প্ৰথম 30 টকা খুৱাইছিলোঁ। 30 টকা কিমান দিন খোলা? মই 10 কেজি খুৱাইছোঁ। 5 কেজি টোপোলা আমি খুৱাই। মানে 100 পোৱালিক তুমি 8 দিনত 10 কেজি দানা খোৱালা। তাৰপিছত তুমি ষ্টাৰ্টাৰ দানা খোলা। ষ্টাৰ্টাৰ এনেই কিমান খোৱালা? ষ্টাৰ্টাৰ তোমাৰ কিমান হ'ব? ষ্টাৰ্টাৰ বেগ এটা খুৱাইছোঁ। বেগ এটা খোৱালা। তাৰপিছত ফিনিচাৰ খোৱালা কিমান? তাৰপিছত ফিনিচাৰ 2 বেগমান খোৱালা? দুটা বেগ শেষ হোৱাই নাই, আৰু অলপ আছে, 4 কেজিমান আছে আৰু 2টা বেগ। মানে 45 দিন পালেইতো, সেইকাৰণে সুধিছোঁ। তোমাৰ এফালে তোমাৰ 1.5 কুইণ্টেল, এফালে 10 কেজি, মানে 1 কুইণ্টেল 60 কেজি দানা তোল খোৱা হৈছে। তাত ভিটামিন কিবা ইউজ কৰিছিলা? ভিটামিন মাল্টিভিটামিন দিয়া হৈছে। তেওঁ মাল্টিভিটামিন খুৱাইছিলে। এতিয়া 45 দিন। আহক আমি পোৱালিখিনি চাওঁ। ইয়াৰ পোৱালি তেওঁ প্ৰথমতে এয়া চাঙতে বোলে বৰ্ডিং কৰিছিলে। চাঙত 8 দিন ৰখাৰ পিছত তললৈ নমাই দিলে বোলে। তলত মই দেখুৱাইছোঁ কেনেকৈ ৰাখিছে তেওঁ ৰুমটো খালি পূৰা বেৰবোৰ মচি দিলে। অলপ ফাঁক ৰাখিছে বাহিৰৰ হাৱাটো সোমাব পৰাকৈ। এই এনেকেই আছে। তেওঁ কুকুৰা বিকিব পৰা হৈ গৈছে। কিমান আছে কুকুৰা ৱেটটো এনে? 700-800 ভিতৰত হৈছে। 700 গ্ৰাম 800 গ্ৰামৰ ভিতৰত হৈছে। আৰু ডাঙৰ কৰিবানে? আৰু আজি 45 দিন হৈছে আৰু 70 দিনমানলৈকে ৰাখিম বুলি ভাবিছোঁ। তেতিয়া কিমান চাইজৰ হয়, তেওঁ 70 দিনলৈকে ৰাখিম বুলি কৈছে। কোনোবাই ব্যক্তিয়ে যদি বিচাৰে মুৰ্গী, ধৰক আপোনাৰ জাজিৰ পৰা আমগুৰি এৰিয়াৰ ভিতৰত কোনোবাই বিচাৰিলে নিব পাৰিব। তেওঁ উলিয়াব। তেওঁৰ নম্বৰটো মই ডেছক্ৰিপশ্যনত দি দিম বাৰু। তেওঁৰ লগত ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰিব। আপুনি আকৌ আগন্তুক দিনত আৰু বঢ়াম বুলি ভাবিছে নেকি? আগ্ৰহটো আছে। এতিয়া প্ৰথম পঢ়িছোঁ, চাই লওঁ কিমান আগবাঢ়িব পাৰোঁ। হয়, নিশ্চয় পাৰিব। আমাৰ ফালৰ পৰা আপোনালৈ শুভেচ্ছা থাকিল। আৰু আপুনি আগুৱাই যাওক। পাৰিব আপোনাৰ এতিয়া দোকান বা কৰি পুহিব পাৰিব। মানে আপোনাৰ তলতো জেগা আছেতো, ওপৰতো পুহিব পাৰিব। এনে কৰি পুহিব পাৰিব। আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। যদি নতুনকৈ মোৰ চেনেলত আহিছে, সেই চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু লগতে বেল আইকনটো বজাই দিব। এতিয়া নতুন ভিডিঅ' দিলে মই এতিয়া নতুনকৈ ফাৰ্মৰ ভিডিঅ' দিম। নতুনকৈ ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। লগতে বেল আইকনটো বজাই দিব। নতুন ভিডিঅ' দিলে আপোনালোকে আগতীয়াকৈ পায়। ধন্যবাদ। বাই বাই।